ধাৰাসাৰ বৰষুণৰ সম্ভাৱনা অসমত। এইবাৰ সময়ৰ আগতে আহিব বাৰিষা। বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী। ভাৰতীয় বতৰ বিজ্ঞান বিভাগে আগজাননী দিছে যে এইবাৰ সময়ৰ আগতে দেশত আহিব বাৰিষা। IMD মুম্বাই বিভাগৰ মুৰব্বী জয়ন্ত চৰকাৰে কৈছে যে এইবাৰ বাৰিষা কেৰালাত ২৭ মে'তে আহিব। সাধাৰণতে ১ জুনত বাৰিষা কেৰালা উপকূলত উপস্থিত হয়। যোৱা বছৰ ৩ জুনৰ আশে-পাশে বাৰিষাই কেৰালাত আঘাত কৰিছিল, কিন্তু এই বছৰ ই সোনকালে আহি পোৱাৰ সম্ভাৱনা আছে। এইবাৰ ঋতুকালীন মৌচুমী বৰষুণ স্বাভাৱিক হোৱাৰ সম্ভাৱনা আছে। এইবাৰ ৯৯% বৰষুণ হ'ব আৰু কেৰালাত ২৭ মে'ত বাৰিষা হ'ব। ইয়াৰ পিছত কোংকণ আৰু গোৱা অঞ্চলত ৫ দিনৰ বাবে পাতল বৰষুণ হোৱাৰ সম্ভাৱনা আছে। আনহাতে ৰাজ্যখনৰ আন অংশতো বিক্ষিপ্ত পাতল বৰষুণ হ'ব। IMDৰ মতে দক্ষিণ-পশ্চিম মৌচুমী বায়ু সময়ৰ অলপ আগতেই আৰৱ সাগৰত উপস্থিত হ'ব। অহা ৪৮ ঘণ্টাৰ ভিতৰত দক্ষিণ-পশ্চিম আৰৱ সাগৰ, মালদ্বীপ, বংগোপসাগৰৰ দক্ষিণ উপসাগৰ আৰু অঞ্চলটোৰ উত্তৰ অংশত বাৰিষা আহি পোৱাৰ সম্ভাৱনা আছে, যাৰ পৰিপ্ৰেক্ষিতত অসমৰ লগতে কেইবাখনো ৰাজ্যত ধাৰাসাৰ বৰষুণৰ সম্ভাৱনা আছে।